ইয়াত এখন কোম্পানীৰ ব্ৰইলাৰ ফাৰ্ম আছিলে। তিনিটা বেটছ কোম্পানী ব্ৰইলাৰ ফাৰ্ম কৰাৰ পিছত ফাৰ্মখনত ব্ৰইলাৰ কোম্পানীৰ নকৰা হলো আৰু বন্ধ কৰিব লগা হ'ল। কেৱল মোৰ নহয়, বিভিন্নজন মানুহৰ বিভিন্নজন গাঁৱত আমি দেখা পাওঁ, বিভিন্নজনৰ ঘৰত আমি দেখা পাওঁ এনেকৈ ব্ৰইলাৰ ফাৰ্ম কোম্পানীৰ ব্ৰইলাৰ ফাৰ্ম পৰি আছে। তাত কোনো ধৰণৰ তেওঁলোকে আৰু ব্ৰইলাৰৰ কোম্পানীৰ লগত ফাৰ্মিং কৰা নাই। আজিৰ ভিডিঅ'টোত আমি এই কোম্পানীৰ ব্ৰইলাৰ ফাৰ্মিঙৰ কমপ্লিট ইকনমিক্সটো চাবলৈ চেষ্টা কৰিম যে প্ৰফিট কি, কেনেকুৱা ধৰণৰ কষ্টিং পৰে, কোম্পানীৰ কেনেকৈ লাভ হৈছে, ফাৰ্মাৰজনে কেনেকৈ টকা পাব পৰা নাই সেই বিষয়ে জনাম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ লওঁ যে মই নাই কোৱা 100% কোম্পানীৰ ব্ৰইলাৰ ফাৰ্ম ফেইলাৰ হৈছে। তাৰ ভিতৰত কেইজনমান 10% মানুহৰ খুব বেছি ভালকৈ তেওঁলোকে কৰি আছে। কি বেচিক্সত তেওঁলোকে কৰি আছে সেই বিষয়ে তেওঁলোকে ইকনমিক্সটো আমাক এই কমেণ্ট আকাৰে দিবলৈ নাপাহৰিব, যাতে আমাৰ যদি কিবা ভুল হৈছে, আপোনালোকৰ যদি কিবা ভুল হৈছে, তেওঁলোকৰ প্ৰচেছত আমি আগবাঢ়ি যাব পাৰোঁ। তেওঁলোকৰ যোগাযোগৰ নাম্বাৰটো বিচাৰিম, যাতে তেওঁলোকে তেওঁলোকৰ জেগাত গৈ আমাক দেখাব পাৰে যে কেনেকৈ তেওঁলোকে ছাকচেছফুলি কোম্পানীৰ ব্ৰইলাৰ ফাৰ্ম কৰি আছে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আহোঁ ফ্লেশ্ববেকত। মানে এই যেতিয়া ব্ৰইলাৰ ফাৰ্মখন আৰম্ভ কৰিছিলোঁ তেতিয়া খুব এটা সপোন আছিলে, মোৰ নিচিনাকৈ বিভিন্নজনৰ এটা সপোন থাকে যে এই ব্ৰইলাৰ ফাৰ্মখন কৰি আমি আমাৰ জীৱন আৰু জীৱিকা চলাই লৈ যাম। যে কিবা এটা কৰিব পৰা নাই, একো চাকৰি পোৱা নাই, বা কিবা এটা ফাৰ্মিং লাইনত আহিব বিচাৰিছোঁ, ব্ৰইলাৰ ফাৰ্মখন আমি আৰম্ভ কৰোঁ। কোনো ধৰণৰ ইকনমিক্সটো আমি নোচোৱাকৈ এই ফাৰ্মখনলৈ কৰিবলৈ আগবাঢ়োঁ। তাৰপিছত দেখা যায় ফাৰ্মবিলাক জহি খহি গৈ থাকে। আমাৰ নিচিনা নহয়, আমাৰ বেকআপ আছে, গতিকে আমি এই বস্তুটো চলাই নিব পাৰিছোঁ। বেলেগ কিবা প্ৰচেছ কৰি ব্ৰইলাৰ নকৰি কয়লাৰ বা সোণালী পুহি আমি চলাই নিব পাৰিছোঁ, কিন্তু তেওঁলোকে সেই কামটো কৰিবগৈ নোৱাৰে। তাৰ ৰিজনবিলাক আজি জানিম, ইকনমিক্সখিনিৰ বিষয়ে কথা পাতিম। মই 3টা বেটছত প্ৰথম ব্ৰইলাৰ পুহিবলৈ আৰম্ভ কৰিলোঁ কোম্পানীৰ পৰা। প্ৰথম বেটছত তেওঁলোকে প্ৰায় আমাক 2000কৈ ব্ৰইলাৰ দিছিলে। প্ৰথম বেটছত প্ৰায় 27000 টকা, ছেকেণ্ড বেটছত 18000 টকা, আৰু থাৰ্ড বেটছত ইণ্টাৰেষ্টিং কথা এটকাও পইচা নাপালোঁ। এতিয়া আহোঁ ব্ৰইলাৰ ফাৰ্ম এখন কেনেকৈ আৰম্ভ হয়, কি সপোন দেখি আমাৰ গাঁৱৰ ল'ৰাজনে ব্ৰইলাৰ ফাৰ্মখন আৰম্ভ কৰে। সেই ল'ৰাজনৰ ওচৰত বা মোৰ ওচৰতো ইমান টকা নাছিলে যে কমপ্লিট 2000 মুৰ্গী বা 1000 মুৰ্গী নিজে পালন কৰোঁ। গতিকে কি কৰিলোঁ, কোম্পানীৰ লগত কথা পাতিলোঁ আৰু কোম্পানীয়ে ক'লে যে তেওঁলোকে কমপ্লিট দানা দিব, পোৱালি দিব, গোটেইখিনি তেওঁলোকে দিব, মই কেৱল চোৱা চিতাটো কৰি দিব লাগে, আৰু তাৰ বাবদ মই এটা ৰেয়াৰিং চাৰ্জ হিচাপে পইচা পাম। ৰ'দো বেছি দিছে, ভিতৰলৈ আহা, ভিতৰত আহি মই বস্তুখিনি বুজাই দিওঁ। এতিয়া আমি প্ৰথম হিচাপ কৰিম যে 1000 মুৰ্গীৰ ক্ষেত্ৰত কেলকুলেশ্যনছটো কি। এইফালে বহি লোৱা, মই ইয়াত ধুনীয়াকৈ বহি লওঁ। 1000 মুৰ্গীৰ কেলকুলেশ্যনটো আমি পাতিম। মই আপোনালোকক 1000 বাৰ্ডৰ কেলকুলেশ্যন এটা আজি দেখুৱাম, বা 1000 বাৰ্ডতনো গোটেই কষ্টিংখিনি কি, তাৰ লগতে কোম্পানীয়ে কেনেকুৱা ধৰণৰ পইচা আপোনালোকৰ পৰা মুৰ্গী বিক্ৰী কৰাৰ আগতেই পায়, এইখিনিৰ বিষয়ে জনাম। বহুখিনি ক্ষেত্ৰত আমাৰ থাকি যায় যে এইখিনি আমি ষ্টাডি নকৰোঁ, বা এইখিনি বস্তু কোনো খোলাকৈ আপোনালোকক নকয়, কাৰণ মই নিজে কৰিলোঁ, এতিয়া গম পালোঁ, আৰু গতিকে আপোনালোকক এই বিষয়ে জনাই আছোঁ। এখন ব্ৰইলাৰ ফাৰ্ম কৰোঁতে, ব্ৰইলাৰ ফাৰ্মখন খুলিবলৈ যাওঁতে বহুতখিনি টকা খৰচ হয়। মানে আপুনি ঘৰটো বনাব লগা হয়, লগতে এই ড্ৰিংকাৰ ফিডাৰবিলাক আপোনালোকে যোগাৰ কৰিব লগা হয়। সেইখিনিতো কেপিটেল ইনভেষ্টমেণ্ট, মই সেইখিনি কথালৈ নাযাওঁ, সেইখিনি আপোনাৰ ওচৰত থাকি যাব। কিন্তু তাৰ বাহিৰে যিখিনি খৰচ আছে সেইখিনিৰ কথাহে আজি পাতিম। 1000 মুৰ্গী বা যিকোনো ধৰণৰ কোম্পানীৰ লগত ব্ৰইলাৰ ফাৰ্ম কৰিলে এটা চাৰ্জেছ পাওঁ আমি ৰেয়াৰিং চাৰ্জ হিচাপে। অন এভাৰেজ 8.5 টকা প্ৰত্যেক কোম্পানীৰে আছে। তাৰ লগতে আৰু যদি আপুনি ইনচেণ্টিভৰ ক্ষেত্ৰতো চাই, আপুনি আৰু 50 পইচা বা 1 টকা এটা বেছিকৈ পায়। মই যদি একদম মেক্সিমামতো ধৰোঁ 9.5 টকা কিন্তু আপোনালোকে প্ৰতি কেজি ব্ৰইলাৰৰ ক্ষেত্ৰত উপাৰ্জন কৰিব পাৰে। মানে 1000 মুৰ্গী 2 কেজিকে 2000 কেজি হ'ল, 9.5 টকা ৰেটত কিন্তু কোম্পানীয়ে আপোনাক টকা দিব। মেক্সিমামত আপুনি পাব পাৰে, যদি আপোনাৰ ৰিজাল্ট ভাল হয়, মানে আপুনি 19000 টকা এটা পাব পাৰে। এতিয়া সেই 19000 ক্ষেত্ৰত আপোনাৰ কষ্টিংখিনি চাওঁ আহক। 19000 টকা পাবলৈ কিমান কষ্ট কৰিব লগা হয়, কিমান দিন সময় লাগে। নৰ্মেল যদি এভাৰেজ চোৱা যায়, প্ৰায় 40 দিন সময় ব্ৰইলাৰ ফাৰ্মিঙত গোটেই চাইকেলটোত থাকে। তাৰ লগতে চফা কৰা বা কিবা কৰা সেইখিনিতো আকৌ এক্সট্ৰাকৈ টাইম থাকেই, সেইখিনি টাইম মই বাদ দি কেৱল 40 দিন সময়ৰ কথা পাতিম। এতিয়া প্ৰথম আপুনি কোম্পানীৰ পৰা যেতিয়া দিব, কোম্পানীয়ে সকলোখিনি দিব, ব্ৰইলাৰ মুৰ্গী পোৱালিৰ পৰা, দানাৰ পৰা, দৰৱৰ পৰা সকলোখিনিতো কোম্পানীয়ে দিব। গতিকে আপোনাক লাগিব, আপোনাৰ পৰা আপুনি কৰিব লাগিব ফলিয়া তুঁহৰ যোগাৰ। মানে তলত যে পাৰিব লাগিব, এতিয়াতো আমাৰ উঠাই দিলোঁ বা ইয়াত আমি বেলেগ কৰিছোঁ, সেইকাৰণে ইয়াত নাই, ইয়াত ফলিয়া তুঁহ লাগিব। প্ৰায় যদি কওঁ 1000 মুৰ্গীৰ ক্ষেত্ৰত
৩,০০০ টকা আপোনাৰ ফলিয়া তুঁহৰ কষ্টিং পৰিব। তাৰ লগতে ব্ৰইলাৰক যিহেতু ঠাণ্ডা পাবলৈ দিব নোৱাৰে, কাৰেণ্ট লাগিব, ডেইলি ইলেক্ট্ৰিচিটি এটা খৰচ থাকে 40 দিনৰ খৰচ, সেই খৰচ যদি মই চাওঁ প্ৰায় ১,০০০ টকা, একদম মিনিমামত ১,০০০ টকা, মানে ৪,০০০ টকা আপোনালোকৰ খৰচ হয়। এই ৪,০০০ টকা খৰচ হ'ল, ৰিজাল্ট ভাল হ'ল, আপুনি ১৯,০০০ টকা পালে। ১৯,০০০ৰ পৰা আপোনাৰ ৪,০০০ টকা যদি মই বাদ দি দিওঁ, থাকিলে প্ৰায় ১৫,০০০ টকা। ১৫,০০০ টকা ৪০ দিনত উপাৰ্জন আপোনাৰ ক্ষেত্ৰত যদি মই হৰণ কৰি দেখাওঁ, প্ৰায় ৩৭৫ টকা আপুনি প্ৰতিদিনাই আপোনাৰ হাজিৰা হিচাপত পৰিলে, য'ত আপুনি প্ৰায় ২৪ ঘণ্টা, দিনটোৰ ২৪ ঘণ্টাই আপুনি মনিটৰ কৰিলে আৰু আপুনি ৩৭৫ টকাকৈহে পাবলৈ সক্ষম হ'ল। কিন্তু আজি ডেটত যদি আপুনি হাজিৰাও কৰিব যায়, ৮ ঘণ্টা হাজিৰাৰ ক্ষেত্ৰত ৰেট আমাৰ ইয়াত ৩০০ চলি আছে, আৰু বেলেগ বেলেগ জেগাত কেনেকুৱা ধৰণৰ ৰেট হয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মানে আপুনি ২৪ ঘণ্টা ধৰি কামো কৰিব, আপুনি পাব কেৱল ৩৭৫ টকা, যদি ৰিজাল্ট ভাল হয়। আৰু বেয়া যদি ৰিজাল্ট হয়, আৰু সেই ৰিজাল্টৰ কথা মই নকওঁৱেই। প্ৰথমবাৰত মই যেতিয়া পালন কৰিছিলোঁ, প্ৰায় আমি ২,০০০ মুৰ্গী পালন কৰিছিলোঁ, প্ৰায় প্ৰথমবাৰত আমি ২৮,০০০ টকা পাবলৈ সক্ষম হৈছিলোঁ, পিছৰ বাৰত ১৮ নে ২০,০০০ টকা এটা পাইছিলোঁ, থাৰ্ড টাইমততো মই এটকাও পাবলৈ সক্ষম নহ'লোঁ। কাৰণ কি হ'ল, ৰিজাল্ট বোলে বেয়া। ৪০ দিনৰ কেলকুলেশ্যন মই ক'লোঁ আপোনাৰ ৩৭৫ টকা হয় প্ৰতিদিনে হাজিৰা ক্ষেত্ৰত, আৰু যদি আপুনি চফা কৰিব লাগিব, সেইখিনি যদি খৰচ এড কৰে, যদি মই ৫০ৰে হৰণ কৰি দিওঁ ১৫,০০০ টকাক, প্ৰায় ৩০০ টকা ডেইলি হাজিৰা আপোনালোকক কোম্পানীৰ পৰা দিব সেই মুৰ্গীখিনি পালন কৰোঁতে। আপোনাৰ কেৱল ইয়াত এটা চাইক'লজি সোমোৱাই দিলে, সেই চাইক'লজিটো হ'ল যে আপুনি ইয়াৰ অনাৰ, আপোনাৰ এখন ফাৰ্ম আছে, আপুনি সমাজৰ এজন ফাৰ্মাৰ, আপুনি কিন্তু হাজিৰা কৰা মানুহ নহয়। এই লজিকটোতে গোটেই কোম্পানীয়ে গোটেই এই কামটো চলাই আছে। আপুনি জানি আচৰিত হ'ব কোম্পানীয়ে কি ধৰণৰ প্ৰফিট কৰে। আজি ৰেট বেয়া হ'লেও তেওঁলোকে কয় যে কষ্টিং 85 ৰুপিজ, 90 ৰুপিজ, অ'কে ঠিক আছে, 85 ৰুপিজ, 90 ৰুপিজ। সেই কষ্টিঙত যদি চেলিং প্ৰাইচ বেয়াও হয়, কোম্পানীয়ে কি প্ৰফিট কৰে আপুনি জানেনে? কোম্পানীয়ে আপোনাক, তেওঁলোকে যে ১,০০০ বাৰ চিক্স দিয়ে, সেই চিক্সৰ প্ৰফিট তেওঁলোকে আগতেই কৰি লয়, যেতিয়া তেওঁলোকে চিক্সৰটো আপোনাক ছাপ্লাই দিয়ে। তাৰ লগতে দানাৰ নামত কোম্পানীয়ে এটা প্ৰফিট কৰে, তাৰ লগতে ৰ' মেটেৰিয়েল পাৰ্চেছৰ নামত কোম্পানীয়ে এটা প্ৰফিট কৰে, আৰু শেষত সেই যে আপোনাক মেডিচিন বা দাৱাবিলাক আপোনালোকক দিয়ে, তাতো আপোনাৰ তেওঁলোকৰ প্ৰফিট অলৰেডি কৰি লয়। মানে তেওঁলোকে গোটেই বস্তুবোৰ বাল্কত যেতিয়া কিনে, তেওঁলোকে সেই ৰেটবিলাক বহুত কম পায়। আজি যদি আপুনি ব্ৰইলাৰৰ পোৱালি এটা, মানে চিক্স এটা কিনিব যায়, আপোনাৰ পৰা 45 ৰুপিজ ল'ব, তেওঁলোকেও আপোনাক 40 ৰুপিজ চাৰ্জ কৰিব, ৱেৰেজ তাতে তেওঁলোকে 10 টকা অলৰেডি মাৰিয়ে দিলে, মানে খায়ে দিলে, য'ত আপোনাৰ পোৱালিটোৰ কষ্টিং 25 টকাৰ পৰা 30 টকা হ'ব লাগিছিলে। 40 টকা ৰেটত আপোনাক পোৱালি দিলে, তাৰ লগতে দানা যিটো দিলে, সেই দানাটো তেওঁলোকে আগতেই প্ৰফিটটো মাৰিলে। কাৰণ কিয়, তেওঁলোকে ৰ' মেটেৰিয়েলখিনি আগতেই কিনি ৰাখে। তাৰ লগতে তেওঁলোকে যিখিনি মেডিচাইন আপোনাক দিবলৈ কয়, সেই মেডিচাইনখিনিৰ নামতো তেওঁলোকে কোম্পানীৰ পৰা আগতেই প্ৰফিট খালে। মানে গোটেইখিনি প্ৰফিট তেওঁলোকে ৩-৪ বিধ প্ৰফিট লোৱাৰ পিছত শেষত তেওঁলোকে প্ৰফিট কৰে এই কুকুৰাখিনি আপোনাৰ পৰা নি পিনি লিফটিং কৰি বিক্ৰী কৰি। তাত তেওঁলোকৰটো প্ৰফিট হয়েই, কাৰণ তেওঁলোকে কি হয়, কষ্টিংটো কেনেকৈ উলিয়ায়, 85 কষ্টিং ধৰে। এতিয়া 1 কেজি কুকুৰাতহে 85 কষ্টিং হ'ল, কুকুৰাটোতো 2 কেজি হয়, তাততো চিক্সৰ দামটো সোমাই আছে, গতিকে সেনেকৈ তেওঁলোকে এটা খুব সুন্দৰকৈ প্ৰফিট কৰি লয়। কিন্তু তাৰ বিপৰীতে আমাৰ যিজন ফাৰ্মাৰ থাকে, সেই ফাৰ্মাৰজনে, আমাৰ যিজন মানুহে কষ্ট কৰি, যিজন ল'ৰাই নিজে সপোন দেখে সেই ব্ৰইলাৰ ফাৰ্মখন কৰি চলিম বুলি, পৰিয়ালটো চলাম বুলি, তেওঁলোকে কিন্তু পৰিৱৰ্তন হয় কোম্পানীৰ এজন হাজিৰা কৰা মানুহলৈ। শুনিবলৈ বেয়া লাগে, কিন্তু প্ৰেক্টিকেল বস্তুটো হ'ল এইটো। আজি ২,০০০ বাৰ্ডৰ ক্ষেত্ৰত যদি আপুনি কৰে, ২,০০০ বাৰ্ড কৰি চলাবলৈ হ'লে আপুনি আৰু এজন মানুহ আপোনাৰ লগত ল'ব লাগিব, তেতিয়াহে এই বেচিক্সটো আহিব, এই কেলকুলেশ্যনটো পাৰিব। কাৰণ ২,০০০ বাৰ্ড অকলে আপুনি মেইনটেইন কৰিব নোৱাৰে, গতিকে তাত কষ্টিঙো বাঢ়ি যায়। আল্টিমেটলি যদি চাবলৈ যায়, ২,০০০ বাৰ্ডৰ ক্ষেত্ৰত মই আপোনাক কেলকুলেশ্যনটো দি দিওঁ, ২,০০০ বাৰ্ড যদি আপুনি লয়, আপোনাৰ খুব ভাল হ'ল ৰিজাল্ট, ২.৫ কেজিয়ে হ'ল, 2.5 কেজি, মানে আপুনি ৫,০০০ কেজি ব্ৰইলাৰ আপুনি বিক্ৰী কৰিলে, ভাল ৰিজাল্ট আছিলে আপোনাৰ, অ'কে। ৫,০০০ কেজি ব্ৰইলাৰত আপুনি ৯ টকা ৫০ পইচাকৈ পালে, 47,500 পালে। এতিয়া 47,500ৰ আমি কেলকুলেশ্যনটো চাওঁ, তাত আপোনাৰ ফলিয়া প্ৰায় ৬,০০০ৰ পৰা ৭,০০০ টকা লাগিব। মই ৭,০০০ টকা ধৰোঁ, অ'কে। ৭,০০০ টকা যদি মই মাইনাছ কৰোঁ, থাকিলে আপোনাৰ
40,500 লাইটৰ খৰচ বাঢ়িব ডাবল হ'ব মানে 2,000 টকা আপোনাৰ লাইটৰ খৰচ যাব বেছিয়ে যাব কমত যদি ধৰো এতিয়া থাকিলে আপোনাৰ ওচৰত 38,500 38,500 দুজন মানুহ ডিভাইডেড বাই 2 19,250 টকা গোটেই সাইকেলটো আপোনাৰ 50 দিনত কমপ্লিট হ'ব ডিভাইডেড বাই 50 হাজিৰা পৰিলে 385 रुपीस এজন মানুহৰ ক্ষেত্ৰত হাজিৰা য'ত 300 পৰিছিলে 350 পৰিছিলে এতিয়া 385 হ'ল কিন্তু সেই টকাও 24 ঘণ্টা কৰাৰ নামতহে 24 ঘণ্টা আপুনি মেইনটেইন কৰা আপোনাৰ পইচা ইনভেষ্ট কৰি ফাৰ্মখন বনাই মানে মাছৰ তেলেৰে মাছ ভজাৰ পিছত আপোনাক দি আছে 385 টকা আৰু তাৰ আগতে তেওঁলোকে প্ৰফিট কৰি গৈছে 385 ক্ষেত্ৰত 400 হ'ব পাৰে কিন্তু 24 ঘণ্টাৰ হাজিৰাও যদি আপুনি কৰে 24 ঘণ্টা হাজিৰা ইনো কৰিব নালাগে আপুনি 8 ঘণ্টাৰ হাজিৰা কৰে মানুহে 8 ঘণ্টা হাজিৰা কৰিলে যদি আমাৰ ইয়াত 300 টকা পায় 24 ঘণ্টা হাজিৰা কৰি তেখেতে 385 ভাল হলে 400 টকা পায় আছে এতিয়া মেন পাৱাৰ এক্সপ্লইটেশন হলনে তাত আপুনি লেবাৰ এক্সপ্লইটেশন হলনে সেইখিনি কথাটো আমি চোৱাই নাই আৰু ৰিজাল্ট মই ভাল হলেহে আপোনালোকক কথা কৈ আছো যদি ৰিজাল্ট বেয়া হয় যদি একেবাৰে অৱস্থা বেয়া হয় ফাৰ্মাৰ জনেটো এটকাও নাপায় তেওঁটো মাইনাসতে যায় whereas কোম্পানীয়ে আগতেই সেই সিক্সৰ নামত সেই দানাৰ নামত সেই মেডিচিনৰ নামত অলৰেডি প্ৰফিট খিনি কৰি পিনিহে আপোনাক দিয়ে মই এই কোম্পানী ফাৰ্ম কৰিম বুলি ভাবা লোকসকললৈ এটা থট দিবলৈ চেষ্টা কৰিছো আৰু কিনো তেওঁলোকৰ এই ইকোনমিক্সটো তেওঁলোকে চাইনে এই ইকোনমিক্সটো নাচালে কি হয় মোৰ নিচিনা ফাৰ্মখনত এনেকৈ 100 ফুট দীঘল এখন ফাৰ্ম বনাই কোম্পানী ফাৰ্ম কৰিম বুলি ভাবি কিন্তু তাত আপুনি বেলেগ ধৰণৰ কৰিব পাৰে কোনে কোনে এনেকুৱা সিচুৱেশন পৰিছে কাৰ ফাৰ্ম এনেকৈ বন্ধ কৰি দিব লগা দিন আহিছে তাৰ লগতে তেওঁলোকে কেনেকৈনো নিজে সাস্টেইন কৰিলে নিজে সাকসেসফুলি কাম কৰিব পাৰিছে এইখিনি বিষয়ে কমেন্ট আকাৰে জনাবলৈ নেপাহৰিব যাতে আমি ইয়াতে এৱেৰ কৰিব পাৰো তেওঁলোকক আৰু কোনে কোনে প্ৰফিটেবল কৰি কোনে কোনে প্ৰফিট কৰি কোম্পানী ফাৰ্ম চলাব পাৰিছে তেওঁলোকও কমেন্ট আকাৰে নাম্বাৰটো দিবলৈ নেপাহৰিব ডিটেইল জনাবলৈ নেপাহৰিব মোৰ যদি ইয়াত ইকোনমিক্সটো কিবা অলপ ভুল হৈছে কাৰেকচন কৰি দিবলৈ নেপাহৰিব যাতে ডিসকাশনৰ মাধ্যমেৰে আমি এই কোম্পানী ফাৰ্মৰ লগত আমি এৱেৰনেছটো আনিব পাৰো যাতে এই কোম্পানী ফাৰ্ম প্ৰফিটেবল আমি কৰিব পাৰো হেয়াই এটা মোৰ ধাৰণা হেয়াই মোৰ এটা থট মই অকমান এফালে দেখাই দিয়া এতিয়া ইয়াত মই কি কৰিলো কোম্পানী ফাৰ্মৰ বদলি দেখিছ নহয় এফালে সোণালী কুকুৰা হুমাই আছে সোণালী কুকুৰাৰ ফাৰ্মিং কৰি আছো কমপ্লিট নিজৰ খৰচত মানে দানাও আনিছো নিজে এফালে দিয়া দানাও আনিছো নিজে পোৱালিও নিজে আনিলো গুটেইখিনি নিজে কৰি আমি এখিনি চলাই নিব পাৰিছো সকলোৰ বাবে কিন্তু এয়া সম্ভৱ নহয় গতিকে ডিসিশনটা লোৱাৰ আগত ক্যালকুলেশন কৰি চাই লব প্ৰ্যাকটিক্যালি বস্তুটো বুজাৰ পিছতহে যিকোনো স্টেপ এটা লোৱাটো প্ৰয়োজন বয়লাৰ কোম্পানী ফাৰ্মিংৰ ক্ষেত্ৰত এয়া হল এটা 1 নম্বৰ এৱাৰনেছ ভিডিও আৰু তেনেকুৱা সিৰিজত আহিব ভিডিও যত আমি তেওঁলোকৰ এই কথাখিনি আমি আপোনালোকৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰিম নিজে কৰি পোৱা ফলখিনিৰ পৰা ভিডিওটো শেয়াৰ কৰি দিব আৰু কৃষকক জনাব আৰু এই বিষয়ে জনে কৰিবলৈ বিচাৰিছে তেওঁলোকৰ আগত শেয়াৰ কৰাটো প্ৰয়োজন যাতে তেওঁলোকৰ টকা ইনে নাযায় সময়ও ইনে নাযায় ধন্যবাদ থ্যাংক ইউ